নমস্কাৰ, জয় জয়তে ডি কে দীপক কুমাৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জানালোঁ। তো আজি আপোনালোকৰ মাজলৈ অসমৰ এগৰাকী উদীয়মান নাগাৰানামৰ শিল্পীক লগত লৈ মই উপস্থিত। তো মোৰ মাজত তেখেত উপস্থিত হৈছে, আপোনালোকক জয় জয়তে স্বাগতম জনাইছোঁ আৰু তেখেতক চিনাকি কৰি দিছোঁ। নমস্কাৰ নমস্কাৰ, জয় জয়তে আপোনাক মোৰ চেনেললৈ স্বাগতম জনালোঁ। তো মই আপোনাক চিনি পাওঁ বাৰু, মোৰ চেনেলৰ হয়তো দৰ্শকবৃন্দই আপোনাক ভালকৈ চিনি নাপায়, গতিকে আৰম্ভণিতে আপোনাৰ নিজৰ পৰিচয়টো দিবলৈ মই অনুৰোধ কৰিছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী নয়নমণি নাথ, গাঁও কলবাৰী, থানাগুৰেশ্বৰ, ডাকঘৰ নাওকটা, জিলা তামোলপুৰ। দৰ্শকবৃন্দ, আপোনালোকে ইতিমধ্যে গম পালে নয়নমণি একেবাৰে উদীয়মান নাগাৰানামৰ শিল্পী। তেখেতে নাগাৰানাম জগতলৈ আহিছে আৰু এই ক্ষেত্ৰত আপোনালোক সকলোৰে মৰম লাগিব, গতিকে আজি মই তেখেতৰ স্বগৃহত উপস্থিত হৈছোঁ। মোৰ উদ্দেশ্যই হ'ল নাগাৰানাম প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ, গতিকে আৰম্ভণিতে আপোনাক মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনালোঁ। তো এতিয়া আপোনাৰ ভাল লগা এটি দিহা, এটি ভক্তিমূলক দিহা গাই আজিৰ এই অনুষ্ঠানটি শুভাৰম্ভ কৰিব বুলি মই অনুৰোধ কৰিছোঁ। ধন্যবাদ। মই প্ৰথম কৌশিক ৰজাৰ প্ৰথম দিহাটো মই গাই দিছোঁ। ও কান্দি কান্দি কৌশিক ৰজাই ওভার যারাগে কয়, ও সোনারানী অয়স্যবতী, ও সোনা কও মই, ও কান্দি কান্দি কৌশিক ৰজাই ওভার যারাগে কয়। ধন্যবাদ। নয়নমণি নাথৰ আপোনালোকে কণ্ঠ ইতিমধ্যে শুনিলে, খুব সুমধুৰ কণ্ঠ। গতিকে এতিয়া মই নয়নমণিৰ নাগাৰানাম জগতৰ কিছুমান আমি নজনা কথা নয়নমণি নাথৰ মুখেৰে আমি জানিবলৈ চেষ্টা কৰিম। নয়নমণি নাথে নাগাৰানাম জগতত কেতিয়া আহিছিল? এতিয়া মানে আমাৰ তিনি বছৰে হ'ল, কিন্তু তিনি বছৰ কিন্তু আমি নাম গাব পোৱা নাই, মানে কৰোণাৰ কাৰণে। এবছৰ গালোঁ আৰু নাম। এবছৰ সম্পূৰ্ণ হৈছে এনে নাগাৰানামৰ গুৰু লোৱা গৈছে? লৈছোঁ। গুৰু কোন? শৰৎচন্দ্ৰনাথ। ঘৰ ইয়াতে থাকে? এতিয়া যোৱাবেলিলৈ কি কি নাম গাইছিল? কৌশিক ৰজা গাইছোঁ, সুমক ৰজা গাইছোঁ, আৰু অগস্তি মুনিৰ বিয়া, মায়াকলি, এই চাৰিটা নাম। এই চাৰিটা গাইছে আৰু বৰ্তমান চাৰিটা গাই আছে? চাৰিটা গাই সময়ত আনিম আৰু, মানে এতিয়া কথা মানে হৈছোঁ, কিন্তু আনা নাই আৰু, দুদিনমান পিছত আনিম। হয় হয়, এতিয়া তাৰমানে এইবেলি নাগাৰানাম গোৱাৰ বাবে প্ৰস্তুত হৈছে? প্ৰস্তুত হৈছোঁ। তাৰমানে দৰ্শকে যদি বিচাৰে হয়তো এই ভিডিঅ'ৰ তলতে আপোনাৰ নম্বৰটো দিম, আৰু মোৰ লগত যোগাযোগ কৰিলে এখেতৰ নাম আপোনালোকে উপভোগ কৰিব পাব। এতিয়া মই আহিছোঁ নাগাৰানাম জগতৰ কিছুমান, তাৰমানে বহুতো শিল্পীৰ ঘটনা ঘটে নাগাৰানাম মানে গাবলৈ গ'লে, মিঠা তিতা ঘটনা ঘটে। আপোনাৰ জীৱনত কি আছে নেকি কিবা এনেকুৱা? এনেকুৱা নাই, কিন্তু গাড়ীৰ প্ৰব্লেমত অলপ দেৰি হয়, তাত কিছুমান অলপ সেই কৰে দৰ্শকে, কিন্তু তাৰ পিছত আৰু মান্তি হয়, কিছুমান কথা বুজাই দিলে। হয় হয়, তাৰমানে গাড়ীৰ কাৰণে পলম হৈ গ'লে। তাৰপিছত দৰ্শকে আপোনাৰ কণ্ঠত কেতিয়াবা মানে এই ইউটিউবৰ জৰিয়তে আপোনাৰ কণ্ঠত নাম পাবনে? পাব, নতুন নাম, নতুন নামৰ কথা নাম পাব, কিন্তু আনা নাই, কথা পাতিছোঁ, কিন্তু কি নাম লিখিছে সেইটো কোৱা নাই। ৰেকৰ্ডিং হ'ব আৰু? হ'ব। জানো, নয়নমণি নাথৰ ইতিমধ্যে আমি বহুতো কথা গম পালোঁ। এতিয়া মই নয়নমণি নাথ যিহেতু বিয়া হৈছে, এঘৰত বিয়া হৈছে আৰু এঘৰত জন্ম হৈছিল, গতিকে মই নয়নমণি নাথৰ পৰা মা দেউতাৰ নাম জানিব বিচাৰিছোঁ। হয়, মোৰ জন্ম হোৱা মা দেউতাৰ নাম কৈছোঁ। মোৰ দেউতাৰ নাম শ্ৰী বাবুল নাথ আৰু মাৰ নাম শ্ৰী পুতুল নাথ, আৰু মোৰ খহুদেউতাৰ নাম শ্ৰী চন্দ্ৰধৰ ৰাজবংশী। ধন্যবাদ। আৰু এতিয়া আপুনি কোনটো মানে নাওকটাৰ পৰা নাম গাইছে নে তাৰ পৰা? মোৰ দলটো ইয়াৰ পৰাই গাই আছে আৰু মই তাৰ পৰা আহোঁ কেতিয়াবা নাম থাকিলে। জানো, হওক, দৰ্শকবৃন্দ ইতিমধ্যে গম পাইছে নয়নমণি নাথৰ সমস্ত ঘটনা গম পাইছে। এতিয়া আৰু এটি ভা আপোনাৰ কণ্ঠত শুনিব বিচাৰিছোঁ। নমস্কাৰ, এইবাৰ মই সুমুক ৰজাৰ মাজৰ দিহা এটা গাই দিছোঁ। নামটো লিখিছে শ্ৰী যোগেশ্বৰ নাথদেৱে। কাজি দিম দিয়া।
ও পিতা ও মা ও মুক রক্ষা করা ও রক্ষা করা পুরোহিতৰ পৰা ও আজি মোক পুরোহিতে খেদি খেদি ফুরে ও আজি মোক পুরোহিতে খেদি খেদি ফুরে রক্ষা করা ধরি সুচরণ রক্ষা করা ধরি সুচরণ এ পিতা কি কলা মই বিয়া করাব লাগে মই কেতিয়া বিয়া নকৰাম মই কেতিয়া বিয়া নকৰাম মই কেতিয়া ও বিয়া নকৰাম দর্শকবৃন্দ, ইতিমধ্যে আপনাদের নয়নমণি নাথৰ সুমধুর কণ্ঠত দিতি দিয়া শুনিলে। তো এতিয়া নয়নমণি নাথৰ নাগাৰানামৰ সমূহ মানে সদস্যক লৈ এটি দিহা আগবঢ়াইছো। তো আপনাদের দিহাটো চাই লোক, তারপিছতে আজির অনুষ্ঠানটা সামৰণি করিম। তো এতিয়া আপনাদের ভিডিওটা চাই লোক। Thank you.
দৰ্শকবৃন্দ, তো আজিৰ অনুষ্ঠানটি আৰু বেছি দীঘলীয়া নকৰিম। ইতিমধ্যে নয়নমণি নাথৰ নাগাৰানামৰ দলৰ সমূহ সদস্যৰ নাগাৰানাম উপভোগ কৰিলে। তো আজিৰ এই বহুমূলীয়া সময়খিনি আপোনালোকে মোৰ বাবে দিয়াৰ বাবে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো অসমৰ নামধমী ৰাইজে আপোনালোকক আগুৱাই নিয়ক, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তো আপোনালোকেও এখেতসকলক, আমাৰ জনপ্ৰিয় পাঠকসকলক যেনেদৰে আগবাঢ়ি নিছে, এখেতসকলকো আপোনালোকে আপোনালোকৰ নাগাৰানাম থলীত আপোনালোকে আমন্ত্ৰণ কৰক, এখেতসকলক নিশ্চয় পাব। আপোনাকো লগ পাই বহুত ভাল লাগিলে, আপুনি ইমান দূৰৰ পৰা আহি আমাক সময় দিছে, তাৰ বাবে ধন্যবাদ জনাইছোঁ। দৰ্শকবৃন্দ, আপোনালোকে ইতিমধ্যে গম পাইছে নয়নমণি একেবাৰে নতুন নৱগত শিল্পী। জানো হওক, এই ভিডিঅ'টি চাই আপোনালোকে কেনে পালে নয়নমণি আগলৈ যোৱাত উৎসাহ জগাবলৈ হ'লে আপোনালোকৰ বহুমূলীয়া মন্তব্য দিব লাগিব। এই ভিডিঅ'ৰ তলত নয়নমণিৰ কণ্ঠ শুনি কেনে পালে বা নয়নমণি দলৰ সদস্যসকলৰ অনুষ্ঠান কেনে পালে, আপোনালোকৰ গঠনমূলক পৰামৰ্শ এই ভিডিঅ'ৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগে আনলৈ শ্বেয়াৰ কৰি দিব। তো আজিলৈ এৰিছোঁ, নমস্কাৰ।